এতিয়া প্ৰায় 3 বছৰে হ'ব হ'ল ইয়াৰ পৰা উচ্ছেদ কৰি দিয়া। তেওঁলোকে প্ৰথমতে বহুত মৰমেৰে আমাক ক'লে যে ঘৰ দুৱাৰখিনি আপোনালোকে ভাঙি নিলে আপোনালোকৰ কিবা কামত সুবিধা হ'ব, আৰু আমি যদি VCP লগাই দিওঁ তেতিয়াহ'লে সববোৰ ভাঙি ছিঙি মানে এদায় হৈ যাব। তেতিয়া তেনেকৈ ক'লত আৰু ভয় খুৱাই দিলে নহয়। ভয় খুওৱাৰ পিছত এই SDO আহিলে। SDO আহি পেলাই SDO আৰু DFO হ'বপাই এনেকৈ হ'বপা আহিলে, আহি ইয়াত আমাক সেই একেটাই কথা ক'লে, আপোনালোকে সোনকালে ঘৰ দুৱাৰ ভাঙি দিয়ক আৰু বেৰা চেৰা সব এৰুৱাই দিয়ক, আমি আপোনালোকক ক্ষতিপূৰণ দিম। এতিয়া তালৈ যাবলৈ মানা কৰি দিছে। আনকি মানে আগতে কোনোবা এজন মৰিলে আমি নদী ঘাটত সৎকাৰ কৰোঁ, এতিয়া সেইটোও বন্ধ কৰিলে। আমাৰ দুজনে যে ক'লে একেখিনি কথাই, এতিয়া চৰকাৰৰ ওচৰতো অনুৰোধ কৰিছে, এতিয়া কি উপায়, এতিয়া আমাৰ পইচা পাতি দিয়া নাই, সেইবোৰতো ক'লেই। তাৰপিছত এতিয়া আমাৰ নদী কিনাৰো যাব নিদিয়ে। এতিয়া কালি গৰুটো বিচাৰিব গৈছিলোঁ ল'ৰাটোক লৈ পেলাই, তাৰপিছত তাৰ ফৰেষ্টৰ মানুহে কৈছে তোমালোকে গৰু বিচাৰি এইফালে নাহিবা, তুমি ক'ত পঢ়া, কি কৰা, ঘৰ ক'ত, এইবিলাক সুধিলে। ল'ৰাই ক'লে, কোৱাৰ পিছত কৈছে গুলিটো ক'ত লাগে জানা নে নাই। তেতিয়া ল'ৰাই কৈছে ভৰিত লাগে। ইমান সৰু ল'ৰাক তেনেকৈ ক'ব নালাগে নহয়, গৰু বিচাৰিব গৈছে, লগত ৰছীও লগত আছে, এনেতো সোধাটো জানে, ময়ো পিছে পিছে গৈ আছোঁ, মানুহবিলাকে থাকি এইফালে নাহিবা বোলে তোমালোকে, আমাক টকা পইচা দিয়া নাই এতিয়ালৈকে, আমি কেলেই নাযাওঁ, আমাক যদি সেইবিলাক দি দিলে হয় প্ৰাপ্য তেতিয়া আমি নাযাওঁ। এই ফৰেষ্টৰে কৈছে ল'ৰাটোক, মোৰ ল'ৰাটো অঁ সিহঁতে অত্যাচাৰে আৰম্ভ কৰিছে, গৰু ছাগলী সেইফালে গ'লে খেদি দিয়ে সিহঁতে। আমাৰ এতিয়া প্ৰায় 3 বছৰে হ'ব হ'ল ইয়াৰ পৰা উচ্ছেদ কৰি দিয়া। তেওঁলোকে প্ৰথমতে বহুত মৰমেৰে আমাক ক'লে যে ঘৰ দুৱাৰখিনি আপোনালোকে ভাঙি নিলে আপোনালোকৰ কিবা কামত সুবিধা হ'ব, আৰু আমি যদি VCP লগাই দিওঁ তেতিয়াহ'লে সববোৰ ভাঙি ছিঙি মানে এদায় হৈ যাব। তেতিয়া তেনেকৈ ক'লত আৰু ভয় খুৱাই দিলে নহয়। ভয় খুওৱাৰ পিছত এই SDO আহিলে। SDO আহি পেলাই SDO আৰু DFO হ'বপাই এনেকৈ হ'বপা আহিলে, আহি ইয়াত আমাক সেই একেটাই কথা ক'লে, আপোনালোকে সোনকালে ঘৰ দুৱাৰ ভাঙি দিয়ক আৰু বেৰা চেৰা সব এৰুৱাই দিয়ক, আমি আপোনালোকক ক্ষতিপূৰণ দিম। এতিয়া তালৈ যাবলৈ মানা কৰি দিছে। আনকি মানে আগতে কোনোবা এজন মৰিলে আমি নদী ঘাটত সৎকাৰ কৰোঁ, এতিয়া সেইটোও বন্ধ কৰিলে।